গুড মৰ্ণিং বন্ধুসকল। এতিয়া মই আছোঁ চুৰিয়া দ্বীপত। আজি যাবলৈ ওলাইছোঁ, থাম্বনেইলত দেখিবই কি ক'ত যাব ওলাইছোঁ। তো ভিডিঅ'টো চাই থাকিব লাষ্টলৈকে। এতিয়া চুৰিয়া দ্বীপত গৈ আছোঁ কাকচাং ৱাটাৰফল। আপোনালোকৰ কাকচাং ৱাটাৰফলটো দেখাম। এতিয়া আহি পাইছোঁ ৰুমত চাহ একাপ খাবলৈ সোমাইছোঁ। মহাৰাজা হোটেল নতুনকৈ খুলিছে, মোৰ বেকগ্ৰাউণ্ডত আছে, আপোনালোকে দেখিলে চাগে মহাৰাজা। খাই চাওক কেনেকুৱা কেমেৰাই দেখাব বিচাৰিছোঁ আমি। এইখন হোটেল মহাৰাজ ৰঙামাটিত নতুনকৈ খুলিছে, আহিব পাৰিব। Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. Finally ahi paisui Kakochang waterfall. This is water crossing. Amar gari tate thakile Innova loi ahisu. তাতে আছে গাড়ী আৰু গাড়ী নিব নোৱাৰি। চব ৱাটাৰ ক্ৰচিং কিমান আছে। যেতিয়া আমি 2016ত আহিছিলোঁ তেতিয়া এইবোৰ টকা নাছিলে। বাইক লৈ এনেকৈ ৱাটাৰ ক্ৰচিং কৰিছোঁ, বহুত কষ্ট হৈছিলে, কিন্তু এতিয়া বহুত ভালেই কৰিলে। এতিয়া বহুতখিনি বনাই মেলি দিলে। ছেকেণ্ড টাইম আহিছোঁ কাকচাং। ত' বেকগ্ৰাউণ্ডটো দেখিছে, কি ধুনীয়া পৰিৱেশ, নেচাৰেল। কেমেৰাই আপোনালোকক দেখুৱাম মই কাকচাঙৰ নেচাৰেল বিউটিটো, কিমান ধুনীয়া ৱাটাৰফল, ৱাটাৰ ক্ৰচিং। ইয়াত আপোনালোকে ৱাটাৰ ক্ৰচিং ঢেৰ পাব। বাঁহৰ ধুনীয়াকৈ কাটি থোৱা আছে ন। ৰানিং ৱাটাৰ আহে, ৰানিং ৱাটাৰ। ছাডেনলি প্লেন হ'ল। লগৰ এজনে কালি ফোন কৰিলে, এতিয়া বোলে ফ্ৰী আছ যদি ব'ল নতুন বছৰ বুলি অকণ ফুৰি আহোঁ। সেই বুলি বোলো ওচৰতেনো ক'ত ভাল জেগা আছে। ভাবিলোঁ কাকচাঙে যাওঁ। কাৰণ যিহেতু কাকচাঙৰ পৰিৱেশটো মই শুনি আছিলোঁ ভাল হ'ল বুলি, আগতকৈ বহুত ডেভেলপ হ'ল বুলি গম পালোঁ যে হয়, সঁচাকৈ ডেভেলপ হ'ল। বহুত ভাল লাগিছে আহি। আৰু অলপ ওপৰত উঠিবলগীয়া হৈছে যে প্ৰথমতে অকণ খেলি মেলি হ'ব পাৰে, যোনখিনি ক্ষমা কৰিব। এই শব্দটো আপোনালোকে কেনেকুৱা পায় নাজানো, মই কিন্তু বহুত বেছি ভাল পাওঁ এই শব্দটো। পানীৰ যিটো শব্দ ইমান ধুনীয়া লাগিছে, পৰিৱেশটো চব। আমাৰ ওচৰতে থকা ৱাটাৰফলৰ ভিতৰত এইটোৱে আটাইতকৈ ধুনীয়া ৱাটাৰফল। অনুভৱ কেনেকুৱা? মানে আমি যেতিয়া আহিছিলোঁ ইয়াত, যেতিয়া আমি আহিছিলোঁ তেতিয়াতো এনেকুৱা পৰিৱেশ নাছিলেই। আমি পাহাৰ বগাই আহিবলগীয়া হৈছিলে। এতিয়াতো বহুতখিনি ভাল কৰি দিলে। ত' আমি তললৈকে যাম। এতিয়াতো উইণ্টাৰ ছিজন ন, সেইটো কাৰণে গাটো ধুবলৈ বিৰাটেই মন গৈছিলে। ইয়াত ধুব পৰা হয়, কিন্তু এতিয়া উইণ্টাৰ ছিজন গা নুধো, বহুত বেছি ঠাণ্ডা লাগিব। কিন্তু আপোনালোকে দেখিছে মোৰ কেমেৰাৰ ফ্ৰণ্টত পানী পৰি গৈছে। আহি এইটো বতাহত উৰি আহিছে, যিটো ইটছ লাইক এ ৰেইন ড্ৰপ। বন্ধুসকল, আপোনালোকক দেখাম এতিয়া তললৈ নামিব চেষ্টা কৰিছোঁ। বহুত স্লিপাৰীও হৈ আছে, নামি যাওঁ। 2016 যেতিয়া আহিছিলোঁ তেতিয়া ইয়াতে
গৈছিলোঁ। ভিডিঅ'টো লাষ্টলৈকে চাই থাকক। আমি কাকচাঙৰ পাছতো এতিয়া আমি কাজিৰঙা যাম, তাতে গৈ লাঞ্চ কৰিমগৈ। এনেকৈ ভিডিঅ'টো লাষ্টলৈকে স্কিপ নকৰাকৈ। হৰ্ণবিলত খাবলৈ আহিছোঁ। ত' হৰ্ণবিলখন আপোনালোকে দেখাব বিচাৰোঁ। এখন নতুনকৈ ইয়াত বনাইছে। আগতে পুৰণা আছিলে কহৰাৰ ওচৰত আপোনাৰ ৰোলখন আছিলে, কিন্তু এতিয়া নতুনকৈ ইয়াত আকৌ বনাইছে। ইয়াৰ খানাৰ এটা স্পেচিয়েলিটি আছে, আইটেম আপোনাৰ বহুত দিয়ে। আৰু দেখাম আপোনালোক থালিখনত কি কি আছে। ইয়াৰ জেনুইন যিখন থালি, সেইখন থালিত কি কি পোৱা যায় মই আপোনালোকক দেখাম। ত' ব'লক ভিতৰলৈ যাওঁ আৰু ভিডিঅ'টো চাওঁ কি কি আছে থালিত, আপোনালোকক চবকে দেখাম। ভিতৰলৈ যাওঁ ব'লক। ভিতৰলৈ গৈ আছোঁ হৰ্ণবিলৰ আপোনাৰ ৰেষ্টুৰেণ্ট হয়। ইয়াত আগতেও খাইছোঁ, কিন্তু লোকেশ্যনটো বেলেগ আছিলে। এইখনে ন'টিচ কৰক, আৰু ইয়াত পাব আপুনি ইম্পৰ্টেণ্ট ন'টিচ অফ কাজিৰঙাৰ বিষয়ে ভালেখিনি ন'টিচ ইয়াত আছে। পজ কৰি চাই ল'ব। কালি ৰাতি আহি পোৱা দেৰি হ'ল, চ' ভিডিঅ'টো এণ্ড কৰা নহ'লে। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। আৰু ছাবস্ক্ৰাইব কৰিব যে একেবাৰে নাপাহৰিব। ছাবস্ক্ৰাইবটো কৰি দিব আৰু বেল আইকনটো টিপি দিব। থেংক ইউ। আপোনালোকে আহিলেও ইয়াত খাব পাৰিব। বৰ ধুনীয়া আনাৰস,